নমস্কাৰ, মহানুভৱতাৰ আন এক খণ্ডলৈ আপোনালোক সকলোকে আমন্ত্ৰণ জনাইছোঁ। আজি জানো আহক 10টা অভ্যাস যোনে আমাৰ হাৰ্টটোক বাৰুকৈ প্ৰভাৱ পেলায়। যোনবোৰ লোক দিনটোত বেছি সময় বহিয়ে থাকে, সেইবোৰ লোকৰ হাৰ্টৰ বিভিন্ন সমস্যা হোৱাৰ সম্ভাৱনা বেছি থাকে। যোনবোৰ মানুহ দিনটোত কমেও 10 ঘণ্টাৰ ওপৰত শুৱে, তেওঁলোকৰ হাৰ্টৰ সমস্যা হোৱাৰ সম্ভাৱনা 40% বেছি থাকে। অধিক মদ্যপান গ্ৰহণ কৰিলে মানুহৰ কলেষ্ট্ৰল লেভেল বাঢ়ি যায়, যাৰ ফলত মানুহজনৰ হাৰ্টৰ সমস্যা হোৱাৰ সম্ভাৱনা বেছি হৈ পৰে। ষ্ট্ৰেছ হৈ থকা, টেনশ্যন লৈ থকা লোকসকলৰ হাৰ্টৰ সমস্যা হোৱাৰ সম্ভাৱনা বেছি থাকে। দৈনিক চিগাৰেট খোৱা অভ্যাসে মানুহৰ শৰীৰত অতিৰিক্তভাৱে দিয়া নিকোটিনে আমাৰ হাৰ্টত থকা আৰ্টেৰীবিলাকৰ ওপৰত বাৰুকৈ প্ৰভাৱ পেলোৱা পৰিলক্ষিত হয়, যাৰ ফলস্বৰূপে হাৰ্ট এটেক, ষ্ট্ৰোক আদিৰ সমস্যা দ্ৰুতগতিত বাঢ়িব ধৰিছে। অতিৰিক্ত নিমখৰ ব্যৱহাৰৰ ফলত মানুহৰ ব্লাড প্ৰেছাৰ হোৱা পৰিলক্ষিত হয়। বিভিন্ন ধৰণৰ চিপছ, স্নেক্স আদিত নিমখৰ ব্যৱহাৰ বহুত বেছি দিয়া পৰিলক্ষিত হয়, আৰু এইবোৰ বেছিকৈ খোৱাৰ ফলত মানুহৰ ফেটছ বেছি হ'ব ধৰিছে, যিয়ে গৈ পিছত হাৰ্টৰ সমস্যা হোৱাত পৰিলক্ষিত হৈছে। খাদ্যই এক ডাঙৰ ভূমিকা পালন কৰে আমাৰ স্বাস্থ্যৰ ক্ষেত্ৰত। অধিক ভজা পোৰা খাদ্য গ্ৰহণ, পানীৰ পৰিমাণ কমাই লোৱা, আৰ্টিফিচিয়েল সোৱাদ বঢ়োৱা, ডায়েট সোডা আৰু অধিক ৰঙা মাংস গ্ৰহণ, অতিৰিক্ত আহাৰ গ্ৰহণ, এইবোৰ অভ্যাসে হাৰ্টৰ সমস্যা মাতি অনাত সহায় কৰে। যোনবোৰ মানুহ মানসিকভাৱে অস্থিৰ হৈ থাকে, তেওঁলোকৰ হাৰ্টৰ সমস্যা হোৱাৰ সম্ভাৱনা বেছি থাকে। সেইবাবে তেওঁলোক ওলাই গৈ নিজৰ বন্ধু বান্ধৱৰ লগত কথা পতা, নিজৰ পৰিয়ালৰ লগত কথা পতা, নহবা এজন হেল্থ এক্সপাৰ্টৰ লগত কথা পাতিলে নিজৰ মনটোক সুস্থ কৰিব পাৰি। সমীক্ষাত দেখা গৈছে যে যোনবোৰ লোক সামাজিকভাৱে ছ'চিয়েলি এক্টিভ হয়, তেওঁলোক সাধাৰণতে স্বাস্থ্যৱান হয়। দৈনিক শাৰীৰিক অনুশীলনৰ অভাৱ বহুত মানুহৰে নাথাকে, ফলত শৰীৰত ফেটছ বাঢ়ি যায় আৰু ই এদিন বেমাৰক মাতি আনে। বেমাৰ হৈ থাকিলেও অৱহেলা কৰা এইটো স্বভাৱ আমাৰ বহুত মানুহৰ থাকে, যাৰ ফলস্বৰূপে শৰীৰত কিবা হৈ থাকিলেও মন কাণ নকৰে, ফলত সিয়ে পিছত গৈ এক ডাঙৰ বেমাৰৰ ৰূপ লয়। ধন্যবাদ।